আজি খস্থি কোভিড পরিস্থিতিৰ মাজতে দেৱী বন্দনালৈ সাজু হৈছে পূজা উদযাপন সমিতি সমূহ এয়া নুমৰিগৰৰ বিহত্তৰ মৰঙীৰ ঐতিহাসিক দৈগং হালুৱা গাঁও দুৰ্গা মন্দিৰৰ দৃশ্য প্ৰায় 17শ শতিকাত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই প্ৰতিষ্ঠা কৰা এই ঐতিহাসিক দেৱালয়খনো সাজু হৈছে দুৰ্গোৎসৱলৈ সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশত পৰম্পৰা আৰু কোভিড প্ৰটকল মানি উদযাপন হ'ব দেৱী বন্দনা পূৰ্বতে মহবলি ব্যৱস্থা থকা যাজ্ঞত দেৱালয়খনত এতিয়া হাঁহ পাৰ ছাগলী কোমোৰা আদি বলি দি সাজু হৈছে মন্দিৰ পৰিচালনা সমিতি যিখিনি নিয়ম নীতি বান্ধি দিছে সেই নিয়ম নীতি মতে আমি মানে ইয়াত পূজা অৰ্চনা কৰাম আৰু সামাজিক দূৰত্ব চেনিটাইজ আৰু মাস্ক পৰিধান কৰি আহিব লাগিব মন্দিৰলৈ আৰু ভিতৰত যাতে যাত্ৰীৰ ভিৰটো কম হয় সেইকাৰণে আমি মণিকূটত চাকি বন্তি জ্বলাব নিদিওঁ বাৰান্দাতে চাকি বন্তি জ্বলাবলৈ দিম তেনেকৈয়ে মানে আমি পূজাভাগ সমাপন কৰিম বুলি ভাবিছোঁ গতিকে ৰাইজলৈও অনুৰোধ ৰাইজেও যাতে সামাজিক দূৰত্ব আৰু মাস্ক পৰিধান কৰি আহি পেলাই ইয়াত দেৱী মাৰ ওচৰত আহি পেলাই আশীষ লৈহি সেইটোকে আমি ৰাইজৰ প্ৰতি অনুৰোধ জনাইছোঁ বলি বিধানটো হ'বই পূৰ্বৰ পৰা যেতিয়া চলি আছে গতিকে ভগৱতীয়েতো বলিটো বিচাৰিবই আৰু তেজৰ পূজা আছে ছাগৰ শীৰ্ষৰ মুণ্ডৰ পূজা আছে সেই পূজাখিনিতো কৰিব লাগিব তেতিয়াহে দেৱীয়ে পাব গতিকে সেইমতে বলি বিধান নিয়মমতে আমি কৰি যাম আৰু নুমলীগড়ৰ পৰা জানমণি দত্ত ৰিপৰ্ট দৈনিক টাইম্ছ।